নমস্কাৰ প্ৰিয় শিক্ষকসকল আৰু লগতে অংগনবাদী কৰ্মীসকল, মই ডক্টৰ অৰুণিমা বৰা, সহকাৰী অধ্যাপক, শিক্ষা বিভাগ, কৃষ্ণকান্ত সেন্দিক, ষ্টেট অপেন ইউনিভাৰ্চিটি। মই আজি আপোনালোকৰ আগত যি খেল ধেমালি প্লে সেই অধ্যায়টি আলোচনা কৰিবলৈ আহিছো। আপোনালোকে এই অধ্যায়টি আলোচনাৰ শেষত খেল ধেমালিৰ ধাৰণা, শিশুৰ ক্ষেত্ৰত খেল ধেমালিৰ গুৰুত্ব কি, খেল ধেমালিৰ বৈশিষ্ট্যসমূহ আৰু লগতে বিভিন্ন ধৰণৰ খেল ধেমালিৰ বিভাগসমূহৰ বিষয়ে জানিবলৈ সক্ষম হ'ব। প্ৰথমতে মই প্ৰথম আলোচনাত আজি আপোনালোকক দুটা কথা সাধাৰণতে আলোচনা কৰিবলৈ আহিছো। সেই দুটা কথা হৈছে, প্ৰথম হৈছে কনচেপ্ট অফ প্লে, অৰ্থাৎ খেল ধেমালিনো কি, খেল ধেমালিৰ ধাৰণাটো আমি কি, আৰু খেল ধেমালিৰ গুৰুত্ব, শিশুৰ ক্ষেত্ৰত খেল ধেমালিৰ গুৰুত্বতা কিমান, কিয় লাগে। যিহেতু আপোনালোকে শিশুৰ শিক্ষাৰ লগতে জড়িত হৈ আছে, সেয়ে আপোনালোক শিক্ষক হিচাপে আৰু অংগনবাদী কৰ্মী হিচাপে আপোনালোকৰ প্ৰধান আৰু প্ৰয়োজনীয় লক্ষ্য যে শিশুসকলৰ যি বৃদ্ধি আৰু বিকাশ, সেই বৃদ্ধি বিকাশত আপোনালোকে সহযোগিতা আগবঢ়াই লৈ যোৱা। সেয়ে আপোনালোকে শিশুৰ প্ৰতিটো কথাই, প্ৰতিটো প্ৰয়োজনীয়তাই জনাটো অতি দৰকাৰী। আৰু খেল ধেমালি এনেকুৱা এটা বিষয় হৈছে যি শিশুৰ লগতেই নহয়, শিশুৰ শিক্ষাৰ ক্ষেত্ৰতো অতি ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। সেইকাৰণে এই অধ্যায়ত আপোনালোকক খেল ধেমালিৰ সম্পৰ্কে, ধাৰণা সম্পৰ্কে, গুৰুত্বতা সম্পৰ্কে মই আলোচনা কৰিবলৈ আহিছো। এতিয়া আহক আমি আলোচনাৰ মূল আলোচনাৰ দিশে আগবাঢ়ো। প্ৰথমতে আমি আৰম্ভ কৰিম কনচেপ্ট অফ প্লে, অৰ্থাৎ খেল ধেমালিৰ ধাৰণা, খেল ধেমালি কি। এই ধাৰণা আমি আলোচনা কৰিবলৈ যোৱাৰ আগতে মই ইয়াত ভেলেণ্টাইন বুলি এজন শিক্ষাবিদৰ এক সংজ্ঞা আপোনালোকৰ আগত উপস্থাপন কৰিব বিচাৰিছো, যে ভেলেণ্টাইনে কৈছিলে প্লে ইজ দ্য কাইণ্ড অফ এম্যুজমেণ্ট ইন দ্য ৱৰ্ক, অৰ্থাৎ খেল ধেমালি হৈছে এক আনন্দদায়ক কৰ্ম। আমি সাধাৰণতে, সাধাৰণ মানুহে আমি খেলা ধূলা কি বুলি ভাবো, যে পাষ্ট টাইম এক্টিভিটি, অৰ্থাৎ আজৰি সময় কটোৱাৰ উপায়, শিশুসকলক আজৰি সময় কটাবৰ কাৰণে খেলা ধূলা কৰিবলৈ দিয়া হয়। কিন্তু অকল খেলা ধূলা আজৰি সময়ৰ লগতেই নহয়, শিশুৰ যি বৃদ্ধি, শিশুৰ যি বিকাশ, সেই ক্ষেত্ৰত খেলা ধূলা অতিকৈ গুৰুত্বপূৰ্ণ। এতিয়া আমি ক'ব বিচাৰিছো যে বৃদ্ধি কি, বিকাশ কি। বৃদ্ধি বুলিলে আমি কি বুজিম, যে আমাৰ যি শাৰীৰিক জন্মৰ পৰা এটা বয়সলৈ যি শাৰীৰিক কিছুমান পৰিৱৰ্তন আহে, আমাৰ ওজনৰ পৰিৱৰ্তন আহে, আমাৰ আকাৰ, অৱয়ব, আকৃতিৰ পৰিৱৰ্তন আহে, সেইখিনি বৃদ্ধি আমি দেখা পাওঁ। কিন্তু বিকাশ হৈছে যাক আমি দেখা নাপাওঁ, আমাৰ ভিতৰৰ পৰা মানসিক, শাৰীৰিক আমাৰ যিবোৰ পৰিৱৰ্তন হয় সেইবোৰক আমি বিকাশ বুলি ক'ব পাৰোঁ। কথা ক'ব নজনা শিশু এটাই লাহেকে কথা পাতি সমাজৰ লগত নিয়ম কানুন মানি চলি চলিব পৰা হয়, সেইবোৰ বিকাশ, সেইবোৰ আমি বাহিৰৰ পৰা দেখা নাপাওঁ, সেইবোৰ ভিতৰৰ পৰা আমাৰ লাহে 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 আগবাঢ়ি যায়। আৰু বৃদ্ধি এটা বয়সত আমাৰ ৰখি যায়, কিন্তু বিকাশ গোটেই জীৱন জুৰি চলি থাকে। সেয়ে এই যি বৃদ্ধি বিকাশ প্ৰক্ৰিয়া, যি ওতঃপ্ৰোত সম্পৰ্ক আছে বৃদ্ধি আৰু বিকাশৰ লগত, সেই প্ৰক্ৰিয়াটো চলাই নিয়াত, সুস্থভাৱে চলাই নিয়াত খেল ধেমালি শিশুৰ জীৱনত অতিকৈ গুৰুত্বপূৰ্ণ। আৰু খেল ধেমালিয়ে কি কৰে, যে এটি শিশুবোৰ সাধাৰণতে আমাৰ জন্মৰ পিছত আপোনালোকে চাব যে শিশু এটাক যদি তাৰ বস্তুটো চোৱা যায়, সি কান্দে, তাৰ নিজৰ বস্তুটো লবলৈ নিদিয়ে, হয়নে? তাৰপাছতে তাৰ যিখিনি চাৰাউণ্ডিঙত মানুহ থাকে, অৰ্থাৎ তেওঁ আশে পাশে যিখিনি মানুহ থাকে, মা, দেউতা বা তেওঁৰ পৰিয়ালৰ কিছু লোক, সেই চিনি পোৱা মানুহখিনিৰ বাহিৰে বেলেগ মানুহ দেখিলে অলপমান
বেলেগ ধৰণৰ বিহেভিয়াৰ কিছুমান দেখুৱায়, মাতিব নোখোজে, নাম সুধিলে নকয়। এইখিনি আমি দেখি থকা আমাৰ যি পৰিৱেশ, সেই পৰিৱেশত আমি পাই থকা ঘটনা। কিন্তু সেই শিশুটোৱে লাহে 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 সমাজৰ লগত মিলি যায়, সমাজৰ যিকোনো লগত মানুহৰ লগত মিলি যাবলৈ শিকে, সমাজৰ সকলো নীতি নিয়ম মানি সেইমতে চলিবলৈ শিকে। যি সামাজিক প্ৰক্ৰিয়া, সেই সামাজিক ডেভেলপমেণ্ট, ছ'চিয়েল ডেভেলপমেণ্ট বুলি কয়, সেই সামাজিক প্ৰক্ৰিয়াটোৰ বিকাশ কৰাত খেল ধেমালিৰ এক যথেষ্ট অৰিহণা দেখা যায়। শিশুক খেল ধেমালিয়ে সেই সমাজৰ লগত খাপ খাই চলাত উপযুক্ত কৰি তোলে। তাৰ পাছতে যে আৰু আমি ক'ব পাৰোঁ যে শিশুবোৰ সদায় কল্পনা প্ৰিয় হয়, যেনেকে সিহঁতে সেইটো বয়সত সেইকাৰণে সাধু শুনি ভাল পায়, ৰজাৰ দেশৰ সাধু, পৰীৰ দেশৰ সাধু, কিছুমান সিহঁতৰ মনৰ মাজতে কিছুমান যে সিহঁতৰ সেইটো মনোবৈজ্ঞানিক ফালৰ পৰা আমি কিছুমান এটা কেৰেক্টাৰ বা বৈশিষ্ট্য বুলি ক'ব পাৰোঁ, মনোবৈজ্ঞানিক বৈশিষ্ট্য বুলি ক'ব পাৰোঁ, যে সিহঁতৰ কি হয়, কল্পনা কৰি ভাল পায়, কল্পনা প্ৰৱণ হয়, আৰু সেই কল্পনা শক্তিখিনি বাস্তৱ ক্ষেত্ৰত সিহঁতে উলিয়াই দিয়ে, আৰু সেই উলিয়াই দিয়া সহায় কৰে খেলা ধূলা। সেয়ে আমি শিশুৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে খেলা ধূলাৰ যথেষ্ট গুৰুত্ব আছে, অতি প্ৰয়োজনীয়। শিশু এটা সুস্থ সবল, মানসিকভাৱে শাৰীৰিকভাৱে সুস্থ সবলকৈ ডাঙৰ দীঘল হ'বৰ কাৰণে অকল শাৰীৰিক সুস্থতা হ'লেই নহ'ব, মানসিকভাৱে সুস্থ হৈ ডাঙৰ দীঘল হ'বৰ কাৰণে খেলা ধূলা অতিকৈ গুৰুত্বপূৰ্ণ এক বিষয়। আমি এইখিনিতে খেলা ধূলাৰ লগত সংগতি ৰাখি বিভিন্ন শিক্ষাবিদ বা মনোবৈজ্ঞানিকবিদ তেওঁলোকে দিয়া কেতবোৰ সংজ্ঞা মই আপোনালোকৰ আগত ক'ব বিচাৰিছো। যে প্ৰথমতে আমি আহোঁ ফ্ৰবেল। ফ্ৰবেলে শিশু শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগাই গৈছে। হয়তো আপোনালোকে নামটো শুনিছে ফ্ৰবেলৰ, তেওঁ এজন বিখ্যাত শিক্ষাবিদ আছিল। ফ্ৰবেলে কৈছে যে খেলা ধূলা হৈছে শৈশৱ কালৰ আটাইতকৈ পবিত্ৰ আৰু আধ্যাত্মিক কাৰ্য। ই আনন্দ, সেই আনন্দ, স্বাধীনতা, সুখ সমৃদ্ধি, আভ্যন্তৰীণ জিৰণি আৰু সুখ প্ৰদান কৰে। অৰ্থাৎ শিশুক যি সুখ, আভ্যন্তৰীণ সুখ প্ৰদান কৰাত খেলা ধূলাৰ এক সক্ৰিয় ভূমিকা থকা বুলি আমি ক'ব পাৰোঁ। তাৰ পাছতে পাৰ্চিনান, আন এগৰাকী শিক্ষাবিদ মনোবৈজ্ঞানিক, তেওঁ কৈছে যে খেলা হৈছে কাল্পনিক কাৰ্যৰ এক প্ৰকাশৰ মাধ্যম। শিশু, মই কৈছো যে তেওঁলোকে যি কল্পনা প্ৰৱণ শক্তি, সেই কল্পনাবোৰ কি কৰে, বাস্তৱ ক্ষেত্ৰত যি তেওঁ প্ৰকাশ কৰে, সেই প্ৰকাশ খেলৰ যোগেদি কৰিবলৈ শিশুসকলে অতিকৈ আনন্দ পায়। তাৰ পাছতে আমি আৰু এজন শিক্ষাবিদৰ তেওঁ সংজ্ঞা এটা জানিম এতিয়া। তেওঁ হৈছে ৰোজ, তেওঁৰ নাম ৰোজ। ৰোজে কি কৈছে যে খেলা ধূলা হৈছে আনন্দ, অনুভূতি, গতানুগতিক সৃষ্টিশীল কাৰ্য, যাৰ দ্বাৰা শিশুৱে আত্মপ্ৰকাশৰ সুযোগ লাভ কৰে। ছেল্ফ এক্সপ্ৰেছন বুলি ইংৰাজীত এষাৰ কথা আছে যে আত্মপ্ৰকাশ, মোৰ মানুহ হিচাপে বা মই শিশু হিচাপে, মোৰ সকলো প্ৰত্যেক শিশুৱেই বেলেগ বেলেগ, সিহঁতৰ বেলেগ বেলেগ ক্ষমতা আছে, সিহঁতৰ বেলেগ বেলেগ সুপ্ত প্ৰতিভা আছে, সেই প্ৰতিভাসমূহ সিহঁতে বিকাশ কৰিব লাগিব। সেই প্ৰতিভাসমূহ বিকাশ কৰিব কিহৰ যোগেদি, সিহঁতে খেলা ধূলাৰ যোগেদি। তাৰ পাছতে ৰগাৰ্ছ বুলি আৰু এজন শিক্ষাবিদে কৈছে যে খেলা ধূলা হৈছে শিশুৰ স্বাস্থ্যৰ বিকাশৰ প্ৰধান ভিত্তি। শিশুৰ স্বাস্থ্যৰ যি বিকাশ হ'ব লাগিব, বৃদ্ধি হ'ব লাগিব, সুস্বাস্থ্যৱান শিশু আমি পাবলৈ হলে তাক কিহৰ যোগেদি আমি সুস্বাস্থ্যৱান কৰি তুলিব পাৰোঁ, খেলা ধূলাৰ যোগেদি। সেয়ে আমি ক'ব পাৰোঁ যে ক্ৰীড়া বা খেলা ধূলা হৈছে স্বতঃস্ফূৰ্ত, মুক্ত, সহজাত তথা সৃষ্টিশীল কাৰ্য, যিয়ে শিশু তথা এজন ব্যক্তিক আনন্দ প্ৰদানত সহায় কৰে। সেয়ে আমি যি খেলাৰ ধাৰণা, তাৰ পৰা আমি বুজি উঠিছো যে খেলা ধূলা মানুহৰ জীৱনৰ এক অপৰিহাৰ্য অংগ, আৰু শিশুকালত এই খেলা ধূলাৰ গুৰুত্ব অতিকৈ প্ৰয়োজনীয়, কিয়নো তাৰ যোগেদিহে শিশুৰ বৃদ্ধি বিকাশ সবলভাৱে সুস্থভাৱে হ'ব পাৰিব। বুজি পাইছে চাগে নিশ্চয়। তাৰ পাছতে মই এই আলোচনাত আৰু এটা বস্তু মই
সংযোগ কৰিব বিচাৰিছো সেইটো হৈছে সিগনিফিকেন্স অফ প্লে ফৰ চিলড্ৰেন, অৰ্থাৎ শিশুৰ কাৰণে খেলা ধূলাৰ গুৰুত্ব। অৰ্থাৎ আমি যিটো কনচেপ্ট বা ধাৰণা আমি পাইছো সেই ধাৰণাতে আমি কব পাৰিছো যে শিশুৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ খেলা ধূলা। আৰু ইয়াৰ গুৰুত্বখিনি মই ভাগ ভাগ কৰি দিছো কিছুমান পইণ্টত। সেই ভাগসমূহ আমি প্ৰথমতে কব পাৰো বায়লজিকেল অৰ ফিজিকেল ইম্পৰ্টেঞ্চ, অৰ্থাৎ জৈৱিক বা শাৰীৰিক বিকাশৰ ক্ষেত্ৰত বা শাৰীৰিক গুৰুত্বতা খেলাৰ, মানে কি হয় যে শিশু এটা শাৰীৰিক বিকাশ ভালদৰে হবলৈ, সুন্দৰ স্বাস্থ্যৰ শিশু এটা অধিকাৰী হবলৈ সাধাৰণতে কিহৰ প্ৰয়োজন, খেলা ধূলাৰ প্ৰয়োজন। সিহঁতে দৌৰা দৌৰি কৰে, মাস্কিউলাৰ ডেভেলপমেণ্ট হয়, সিহঁতৰ হাত ভৰি সঞ্চালন হয়, তেজৰ সঞ্চালন হয়, তাৰ যোগেদি সিহঁতৰ কি হয় যে যি শাৰীৰিক বিকাশ বা শাৰীৰিক বৃদ্ধি সেই ক্ষেত্ৰত ই এক অৰিহণা যোগায়। কিহে অৰিহণা যোগায়? খেলা ধূলাই। আৰু সেই আমি যি নতুন শিক্ষাবিদসকলে বা মনোবৈজ্ঞানিকসকলে যি শিশু শিক্ষাৰ ক্ষেত্ৰত যেতিয়া তেওঁ সংজ্ঞা দিছে, আৰু সেই সংজ্ঞাৰ ভিত্তিত আমাৰ কি হৈছে যে শিশু শিক্ষা ব্যৱস্থাটোত সাধাৰণতে 3 বছৰৰ পৰা 5 বছৰ বয়সৰ ল'ৰা ছোৱালীৰ বাবে শাৰীৰিক শিক্ষাৰ ব্যৱস্থা কৰা হৈছে, আৰু সেই শাৰীৰিক শিক্ষাৰ ব্যৱস্থা কৰা হৈছে খেলা ধূলাৰ যোগেদি। কিয়নো শিশুৰ যি দৈহিক কাৰ্য, দৈহিক সঞ্চালন, দৈহিক স্বতঃস্ফূৰ্ত বিকাশ বৃদ্ধি অতিকৈ খেলা ধূলাৰ ওপৰতেই নিৰ্ভৰশীল। তাৰ পাছতে আন এটা গুৰুত্বপূৰ্ণ কথা হৈছে খেলা ধূলাৰ ক্ষেত্ৰত যে মেণ্টেল ইম্পৰ্টেঞ্চ, অৰ্থাৎ মানসিক গুৰুত্বতা খেলৰ। মানসিক গুৰুত্বতানো কি? আমি অকল এজন ল'ৰা বা এজনী ছোৱালী শিশু শকত আৱত হৃষ্ট পুষ্ট আমি ভাবো তেওঁ স্বাস্থ্যৰ ভাল স্বাস্থ্যৰ অধিকাৰী, কিন্তু অকল শিশুৰ ক্ষেত্ৰত স্বাস্থ্য ভাল হলেই নহব, শাৰীৰিক স্বাস্থ্য, অৰ্থাৎ শাৰীৰিক স্বাস্থ্যটো ভাল হলেই নহব, দেখাত নিপুতল হৈছে আমি ভাবিলেই নহব যে তেওঁ শিশুটি স্বাস্থ্যৱান। লগতে আমি শিক্ষক হিচাপে বা অভিভাৱক হিচাপে হওক শিশুৰ মানসিক দিশটো আমি চাব লাগিব। বুজি পাইছে যে মানসিক স্বাস্থ্য বুলিও এটা কথা আছে, শাৰীৰিক স্বাস্থ্যৰ লগতে আমাৰ মানসিক সেই স্বাস্থ্যটো ভালদৰে বিকাশ হব লাগিব। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কি হৈছে যে শাৰীৰিক স্বাস্থ্য আৰু মানসিক স্বাস্থ্যৰ ওতঃপ্ৰোত সম্পৰ্ক আছে। শাৰীৰিকভাৱে চাবচোন, আমি যদি শাৰীৰিকভাৱে সুস্থ সবল তে আমাৰ মানসিকটো ভাল হয়। আমি যদি শাৰীৰিকভাৱে দুৰ্বল অনুভৱ কৰিছো, মানসিক কাৰ্য কৰিবলৈ আমাৰ মন নাযায় ডাঙৰ মানুহৰে, সেই শিশুৰ আমি সেই বেলেঞ্চটো, মানসিক স্বাস্থ্য শাৰীৰিক স্বাস্থ্যৰ মাজৰ যি ওতঃপ্ৰোত সম্পৰ্ক সেইটো অধিক শিথিল কৰি বা সংযোগটো ভাল কৰি আমি দুইটাৰে সমষ্টি শিশু এটাৰ বৃদ্ধি বিকাশ কৰি লৈ যাবলৈ হলে আমি গুৰুত্ব দিব লাগিব খেলা ধূলাৰ ওপৰত। কাৰণ যি মানসিক স্বাস্থ্য বিভিন্ন খেলা ধূলাই কেনেদৰে আমাক খেলা ধূলাই যে বিকাশ কৰে, বিভিন্ন খেলা ধূলাই আমাক ভিতৰৰ ক্ষমতাসমূহ বাহিৰলৈ উলিয়াই আনিবলৈ, যি যি আমাৰ শিশুৰ ক্ষমতা আছে সেই ক্ষমতাসমূহ বাহিৰলৈ ওলাই আনিবলৈ আমাক সহায় কৰে। আৰু তাৰ ক্ষমতাসমূহ যেতিয়া বিকাশৰ সুবিধা পায় শিশুৱে, লগে লগে মানসিক ক্ষেত্ৰত সুপ্ৰভাৱ পৰে আৰু মানসিক বিকাশ ভালদৰে হোৱাত সহায়ক হৈ উঠে। তাৰপাছত ইমোশনেল ইম্পৰ্টেঞ্চ, অৰ্থাৎ আৱেগিক গুৰুত্বতা। শিশুৰ খেলা ধূলাৰ আৱেগিক গুৰুত্বতা কি? যে আৱেগ যোনবোৰ আমাৰ খং, ৰাগ, হাঁহি, ফূৰ্তি, এইবোৰ আমি আৱেগ বুলি কওঁ, ফিলিংছ, ভিতৰৰ কিছুমান আমাৰ আৱেগ মানে আমি ফিলিংছ, অনুভৱ কিছুমান, সেই অনুভৱবোৰ যেনেকে তেনেকে বিকাশ কৰিলে নহব। আমিতো খং উঠিছে বুলি আমি কাৰোবাক মাৰি দিব নোৱাৰো, আমি কাৰোবাক ঘুচিয়াই দিব নোৱাৰো, আমি কাৰোবাক গালি পাৰিব নোৱাৰো। আমি সমাজত যেতিয়া ডাঙৰ এজন, লাহে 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 আমাৰ বয়স হয়, আমি সমাজত চলিব পৰা হওঁ, আমি কি কৰিব লাগিব যে আমাৰ সেই আৱেগসমূহ আমি কণ্ট্ৰল কৰি পেলাই আমি সমাজৰ লগত মিলি চলিব লাগিব। আৰু আৱেগিকভাৱে সুস্থ হলেহে আমি সমাজ এখনৰ লগত, ঘৰ এখনৰ লগত বা বিভিন্ন দেশ জাতি যাৰে লগত হওক আমি মিলি পৰিব পাৰিম। এটা বয়সতো আহি আমাৰ সেইখিনি শিক্ষা দিলে নহব, সেই মিলি পৰা সেই সমাযোজনৰ শিক্ষাটো আমাক সৰুৰ পৰাই দিব লাগিব। সেয়ে তাৰ কাৰণে শিশুক শিকাব লাগিব আৱেগ নিয়ন্ত্ৰণ কৰা, আৱেগৰ
কু প্রকাশ করা, আবেগর উন্নীতকরণ করা, আর কিছু যে আমার অনাগতিয়াল আবেগ যেনে কাজিয়া খং রাগ এবার নিয়ন্ত্রণ করা আমি শিকাব লাগিব। সেখিনি আমাক কিহে দিব? খেলাধুলার যোগেদি আমি সিহতক সেই শিক্ষা প্রদান করিব পারি আর সিহতর এটা সুস্থ জীবন যাপন করাত, ভবিষ্যতর সুস্থ জীবন যাপনত আমি খেলাধুলার যোগেদি সেইদরে সিহতর আবেগিক নিয়ন্ত্রণ আনি সিহতর বৃদ্ধি বিকাশত সহায় করিব পারি। তারপর সোশিয়াল ইম্পর্টেন্স, সামাজিক গুরুত্বতা খেলার। এখন সমাজত থাকিলে আমাক বিভিন্ন গুণের দরকার হব, সামাজিক গুণ কিছু, সামাজিক দক্ষতা কিছু আমি জানিব লাগিব, যেনে সহযোগিতা, প্রতিযোগিতা, সুস্থ প্রতিযোগিতা, তারপর মরম, চেনে, সহায়, বুঝাবুঝি সকল লাগিব। তেহে আমার এখন সুস্থ সমাজ হব, নহলে দেখুন আমার জীব জন্তুর নিচিনা আমি সমাজত থাকিলো। আমি মানুষ হিসাবে যেহেতু আমি শ্রেষ্ঠ জীব, জীব হিসাবে আমি সমাজত সুস পরিকল্পিতভাবে সুশৃঙ্খল জীবন যাপন এটা আমি সমাজত চলাই নিব লাগিব। আর সেই সুশৃঙ্খল জীবন যাপনটো এজন শিশু, সেই শিশুয়ে লাহে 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 শৈশবৰ পৰাই শিকিব লাগিব, তেতিয়াহে পরিপক্ক অবস্থাত বাস্তব ক্ষেত্রত সেখিনি প্রয়োগ করিব পাৰিব। আৰু সেই বিকাশত, সামাজিক বিকাশত আজি আমাক লাগে সহযোগিতা, প্রতিযোগিতা, দলপতির ক্ষমতা, এইখিনি আমাক বিকাশ করাত অতি সহজকৈ সহায় করে খেলাধুলাই। সেই খেলাধুলার আমি সামাজিক গুরুত্ব থকা বলি আমি দঢ়াই কব পাৰো। তারপরে আৰু এটা আটাইতকৈ গুরুত্বপূর্ণ কথা হৈছে, খেলাধুলার গুরুত্ব হৈছে শৈক্ষিক, এডুকেশনাল ইম্পর্টেন্স, শৈক্ষিক গুরুত্বটা। আজির যে শিশু কেন্দ্রিক শিক্ষা, আপনাদের জানে শিক্ষক হিসাবে যে আজির শিক্ষা আপনার শিক্ষক কেন্দ্রিক নহয়, শিশু কেন্দ্রিক। এই শিশু কেন্দ্রিক শিক্ষা ব্যবস্থাত আমার শিক্ষা ব্যবস্থাটোয়ে কি বুঝায়, যে সর্বতো দিকর বিকাশ, সামাজিক, আবেগিক, মানসিক, দৈহিক, এই সকলো দিকর বিকাশ হব লাগিব, তেতিয়াহে শিক্ষাক আমি ফলপ্রসূ শিক্ষা বলে কব পারি। এই শিক্ষায় যেতিয়া সকলো দিকর বিকাশ সাধন করবলৈ যায়, তেতিয়া শিশুর ক্ষেত্র কি আহি পড়িব, যে এটা লার্নিং বাই ডুইং অর্থাৎ কর্মর যোগেদি শিক্ষা, যেতিয়া বস্তুটো খেলাধুলার যোগেদি শিকিব, শিশুয়ে অতি সোনকালে আহরণ করব পাৰিব। আপনি শিশুর অঙ্গনবাদী হোক বা প্রি প্রাইমারি স্টেজত আপনি গিয়ে একটা ডাঙর লেকচার দিলে, লেকচার দিয়ে পেলায় গুছি আহিলে, আপনি কলেজের লড়াছালীর নিচিনা শিশুক তেনেকে শিকাব নোৱাৰিব। শিশুক অ ক খ এবিসিডিটো শিকোৱাৰ পৰা আপনার সিহঁতৰ বিভিন্ন আচরণ শিকোৱালৈকে আপনি গুরুত্ব দি শিকাব লাগিব, তেওঁলোকৰ ধরন প্রক্রিয়া বেলেগ ধরনের হব। আর সেই ক্ষেত্র সিহঁতক যদি খেলার যোগেদি সেই শিক্ষাসমূহ প্রদান করে, তেতিয়া হলে কি হয়, সেই শিক্ষা ফলপ্রসূ হব বলে আশা করিব পৰা যায়। হে প্রিয় শিক্ষক সকল, আপোনালোকে আজির আলোচনাত খেল ধেমালির ধারণা আর খেল ধেমালির গুরুত্বতা সম্পর্কে নিশ্চয় বুঝি পাইছে। আর আমি পরবর্তী আলোচনাত এই অধ্যায়ৰে খেল ধেমালির যে বৈশিষ্ট্য সমূহ, সেই বৈশিষ্ট্য সমূহ আমি আলোচনা করি। হে আজির আলোচনা ইমানতে সামরণি মারিছো, আকো পুনর আলোচনা আমি লগ পাম। নমস্কাৰ।